গতিকে আমাৰ কমিটি প্ৰথম কৰাতে আমাৰ মাজত কোনো বিভেদ নাই, বেলেগ বেলেগ চিন্তা নাই। আমাৰ লাগে শক্তিশালী দলীয় কৰ্মী, আমাৰ লাগে শক্তিশালী চিন্তাধাৰা, আমাৰ লাগে শক্তিশালী নিজকে তৈয়াৰ কৰি পেলাই আগন্তুক আমাৰ যিবিলাক আমাৰ দলীয় যিটো কাৰ্যকলাপ তাত মানে কাম কৰাৰ কাৰণে যিটো স্পৃহা সেইটোৰ প্ৰয়োজন। গতিকে আজি যিটো আমি সিদ্ধান্ত মৰ্মে আগবাঢ়ি যাম, মই এটা প্ৰস্তাৱ দিব বিচাৰিছোঁ। আকৌ আমি দলীয় কৰ্মীবিলাকৰ মাজত অলপ আলোচনা আমি কৰিলোঁ, তাত আৰু আমি কনচেনচাছ বুলি সভাপতি কোনোবা আপোনালোকে দিয়ক বুলি যদি কোৱা হয় সেইটো সময় নষ্ট হয়। কনচেনচাছ শব্দটো বুজিছেনা? সকলোৱে লগ লাগি পেলাই যিটো সিদ্ধান্ত হ'ব মই মানি লওঁ, ঠিক আছে? গতিকে আমি সকলো লগত আলোচনা কৰি পেলাই আমি এটা পেনেল বনাইছোঁ। এই পেনেলখন যদি আপোনালোকে গ্ৰহণ কৰে মই চিধাকে ভৰি ঘূৰাম, বাছ আমাৰ কমিটি হৈ যাব, হ'বনে? এই খোনাচি আছেন চিয়াকে কবা গৈ একটা নামা কজে নাই যাবাই নাই কজে চাই ধন্যবাদ। আমাৰ মানে যিবিলাকে দায়িত্ব পাব মই তেওঁলোকক চিধা চিধিকে নিজৰ চিনাকি একেবাৰে দিয়াৰ কাৰণে মই আহ্বান জনাম, হ'বনে? সময়টো আৰু নষ্ট নকৰিম, হা হ'বতো? প্ৰথমে সভাপতি আমাক লাগে ইউ পি পি এল। আমাৰ ইউ পি পি এলে ইতিমধ্যে দহটা জিলা কমিটি আছে, দহটা জিলা কমিটিৰ পৰা আমি পোন্ধৰজনীয়া আমাৰ মেম্বাৰ আমি বিচাৰিছোঁ। প্ৰত্যেকটা জিলাৰ পৰা দহজন পোন্ধৰজন আমি মেম্বাৰ আমি ইতিমধ্যে লৈ লৈছোঁ, আৰু সেই মেম্বাৰবিলাকৰ লিষ্ট ইয়াত আছে। গতিকে মেম্বাৰবিলাকৰ লিষ্টখন আমি পঢ়ি শুনাম না পঢ়ি নুশুনাম? পোন্ধৰজন কৰি যদি দহটা যদি ডেৰশজন ইয়াত আছে, ডেৰশজন মানে মোক সময় দিব লাগিব যদি কৰি শুনাব লাগে। কিন্তু লাগতিয়াল মই লাগতিয়াল বুলি কোনো বস্তু নহয় দেই। যিবিলাকক আমাৰ দলীয় নেতা বনাবৰ কাৰণে প্ৰয়োজন আছে তেওঁলোকক ইতিমধ্যে এই পোন্ধৰজনক হওক প্ৰত্যেকটা জিলা কমিটিৰ পৰা আমাৰ চেণ্ট্ৰেল কমিটিক পঠিয়াই দিয়া হৈছে, এই লিষ্টত আছে। গতিকে ইয়াৰ পৰাই আমি আমাৰ দলীয় যিখিনি কমিটি সেইটো আমি বনাব লাগে। সেই হিচাপে আমি সেই পেনেলবিলাক আমি পাইছোঁ, বনাইছোঁ। কিছু হয়তো দুই এটা হৈ যাব পাৰে, সেইটো আমি আলোচনা কৰোঁতে আমি নিশ্চয় আমি ঠিক কৰি লওঁ। গতিকে এইখিনি কথা আপোনালোকক জনাইছোঁ। ইয়াৰ কনষ্টিটিউচন মতে আমাৰ পৰ্টফলিঅ'বিলাকত আছে এজন সভাপতি আৰু আমি নয়জন উপসভাপতি লওঁ, এজন জেনেৰেল ছেক্ৰেটাৰী, তেৰজন ছেক্ৰেটাৰী, এজন মানে ট্ৰেজাৰাৰ আৰু চৌব্বিছজন অৰ্গেনাইজিং ছেক্ৰেটাৰী থাকিব, এজন পাব্লিচিটি ছেক্ৰেটাৰী থাকে, ইয়াৰ পৰা আমি এজন দুজন পিছত সোমাই দিব পাৰে, আৰু একোজন জেনেৰেল মেম্বাৰ চি ডব্লিউ চি মেম্বাৰ থাকিব। এইফালে একোজন আৰু এইফালে যদি হিচাপ কৰে পঞ্চাছজন মানে আছে, চব ডেৰশজনীয়া এটা কমিটি হ'ব। এই কথাটো আমি কনষ্টিটিউচন মতে আমাৰ কমিটিখন বনাবলৈ আমি গৈ আছোঁ। এতিয়া আমাৰ কমিটিৰ যিখিনি আছে আমি যিখিনি মই আপোনালোকৰ সকলো অনুমোদন লৈ যিখিনি পেনেল বনোৱা হৈছে পেনেলখন মই পঢ়ি শুনাবৰ কাৰণে মই আগবাঢ়িছোঁ। ইয়াৰ লগতে মই কিছু কথা দুই এটা তাত ক'ব বিচাৰিছোঁ।